नमस्कार बंधु सकल आपनालोक पुनर्बार टीसी गुरु आसाम चेनेल लै स्वागत जनाइसो बंधु सकल आजिर पर अति गुरुत्वपूर्ण किसमान खबर आइसो आपनालोकर कारणे गतिके भारतीय नागरिक हिसाबे प्रत्येकटो खबर मनोजगरे हुनाटो आपनार दायित्व आरो कर्तव्य बंधु सकल जदि आपुनी मोर चेनेलटो प्रथमबार आइसे तेनाले आमार चेनेलटो सबस्क्राइब करिबो आरो ए भिडिओटो ভাল লাগিলে ভিডিওটো এটা লাইক দিবলে নেপাহৰিব তেনহলে বলক আৰম্ভ কৰিছো আজিৰ ভিডিও লেটস গেট স্টার্টেড তো বন্ধু সকল আজিৰ আটাইকেটা খবৰে আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ এটা খবৰ মিছ নকৰি সম্পূৰ্ণ ভিডিওটো চাই থাকক মই গুটেইকেটা খবৰে আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছো আমার প্রথম খবর হয়েছে বহুতে গুরুত্বপূর্ণ আর বহুতে ডাঙর খবর হয় বন্ধু সকল আপনি ভারতের নাগরিক হিসাবে প্রথম খবর আপনার কারণে বহুতে গুরুত্বপূর্ণ গতি ভিডিওটি স্কিপ নকরাকে সম্পর্কে চাই থাকক বন্ধু সকল এতিয়ারে পড়া শারীরিক সম্পর্ক স্থাপন করার পিছত পুরুষে বিয়ার প্রস্তাব নাকচ করলেও হেয়া দর্শন বলে গণ্য করা নহব সহবাহর পিছত কোনো মহিলাক পুরুষে দিয়া বিয়ার প্রস্তাব নাকচ করলেও হেয়া দর্শন বলে গণ্য করা নহব শেহতীয়াভাবে দিল্লি উচ্চ ন্যায়ালয়ে করেছে এই রায়দান এগৰাকী মহিলাই দিয়া আবেদনৰ শুনানি গ্ৰহণ কৰি এই ৰায়দান প্ৰদান কৰিছে ন্যায়ালয়ে ন্যায়াধীশ বিবু বাখৰুৰ আদালতে এই শুনানি গ্ৰহণ কৰি বিয়াৰ প্ৰস্তাৱ দিয়াৰ পিছত শাৰীৰিক সম্বন্ধ কৰাৰ পিছত বিয়াৰ প্ৰস্তাৱ নাকচ কৰিলে সেয়া বুজাবুজিৰ ভিত্তিতে হোৱা বুলি গণ্য কৰা হ'ব সহবাহৰ সময়ত পুৰুষগৰাকীয়ে বিয়াৰ প্ৰতিশ্ৰুতি পালন নকৰিলে সেয়া দৰ্শন বুলি গণ্য কৰিব নোৱাৰি ন্যায়াধীশগৰাকীয়ে কিছু ঘটনাৰ ক্ষেত্ৰত বহু লোকে বিয়াৰ প্ৰস্তাৱ লাভ কৰাৰ পিছত যৌন সম্পৰ্ক গঢ়ি তোলে বুলি মন্তব্য কৰে লগতে কয় যে এনে সম্পৰ্ক দীৰ্ঘদিনলৈ কেতিয়াবা আত্মীয়তাৰ খাতিৰতো থাকি যায় আদালতে শুনানি গ্ৰহণ কৰি কয় যে কিছু ক্ষেত্ৰত বিয়াৰ প্ৰস্তাৱৰ বাবে তেওঁলোকে শাৰীৰিক সম্পৰ্ক গঢ়ি তুলিবলৈ মান্তি হয় বিয়াৰ বাবে মান্তি নহ'লেও বহু লোকে শাৰীৰিক সম্পৰ্ক কৰে বন্ধুসকল বৰ্তমান এটা সমাজৰ বহুতে ডাঙৰ সমস্যা এইটো কাৰণ বৰ্তমান ছোৱালীসকলে ল'ৰাবিলাকক যদি ভাল পায় ভাল পোৱাৰ পিছত সিহঁতৰ মাজত শাৰীৰিক সম্পৰ্ক গঢ়ি উঠে কিবা কাৰণত বিয়াটো ভাঙি যোৱাৰ পিছত ছোৱালী এজনী যদি কেছ কৰে তেনেহ'লে সেইজন ল'ৰাই দৰ্শন কেছৰ আছামী হৈ পৰে বন্ধুসকল বহুতে ডাঙৰ খবৰ আমাৰ প্ৰথমটো খবৰ বহুতে গুৰুত্বপূৰ্ণ আছিল আপোনাৰ মতামত কি ভিডিঅ'টোৰ কমেণ্টত এবাৰ নিশ্চয় জনাব আমি আগবাঢ়িছোঁ আমাৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ ফালে যিটো খবৰ কৰ্মচাৰীসকলৰ কাৰণে বহুত কেইটা খবৰ আছে গতিকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণকৈ চাই থাকক আমাৰ দ্বিতীয়টো খবৰ হৈছে অসম কৰ্মচাৰীসকলৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ এটা খবৰ গতিকে আপুনি অসমৰ কৰ্মচাৰী হিচাপে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক বন্ধুসকল এটা বহুতে গুৰুত্বপূৰ্ণ ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীয়ে বিষুত নাপায় চৰকাৰী বন্ধ হয় বন্ধুসকল এতিয়াৰ পৰা কেন্দ্ৰীয় চৰকাৰৰ যিমান কৰ্মচাৰী আছে সিহঁতে বিষুত বন্ধ নাপায় বন্ধুসকল ভিডিঅ'টো চাই থাকক মই ইনফৰ্মেশ্যনখিনি আপোনাৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ বিগত প্ৰতি বছৰৰ দৰে অসমীয়াৰ প্ৰাণৰ বিহু ৰঙালী এবাৰ উদযাপন কৰিব নোৱাৰিব কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে এতিয়াৰ পৰা বহাগ বিহুৰ বাবে কোনো বন্ধ নাপাব কৰ্মচাৰীয়ে কেন্দ্ৰীয় চৰকাৰে প্ৰস্তুত কৰা 2021 বৰ্ষৰ বন্ধৰ নতুন তালিকাখনত বিগত বছৰবোৰত থকাৰ বহাগ বিহুৰ বাবে নাথাকে নিৰ্ধাৰিত কোনো বন্ধ দিন অন্যহাতে অসমৰ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে এইবাৰ উদযাপন কৰিব নোৱাৰিব মাঘ বিহু এইসকল কৰ্মচাৰীয়ে এই বৰ্ষত নাপায় মাঘ বিহুৰো বন্ধ পৰৱৰ্তী বৰ্ষত অৱশ্যে মাঘ বিহুৰ বন্ধ পাব কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে বন্ধুসকল এইবাৰ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে কোনো ধৰণৰ মাঘ বিহুৰ বন্ধ নাপাব তাৰ লগতে ৰঙালী বিহুৰো কোনো ধৰণৰ বন্ধ দিন ৰখা নাই আমাৰ নতুন তালিকাখনত বন্ধুসকল আমাৰ দ্বিতীয়টো খবৰ আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ আছিল আমাৰ কৰ্মচাৰীসকলৰ কাৰণে আৰু কিছুমান গুৰুত্বপূৰ্ণ খবৰ আছে গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক আমাৰ তৃতীয়টো খবৰ হৈছে বহুতে গুৰুত্বপূৰ্ণ আৰু বহুতে ডাঙৰ খবৰ হয় বন্ধুসকল যদি আপোনালোকৰ বেংক একাউণ্ট নাই তেনেহ'লে এইটো খবৰ আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক মই গোটেইখিনি ইনফৰ্মেশ্যন আপোনাৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ বেংক একাউণ্ট খোলাৰ নিয়মত ডাঙৰ সাল সলনি চাওক কোনসকল গ্ৰাহকে পাব এইবোৰ সুবিধা 6 আগষ্টত ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা জাৰি কৰা চাৰ্কুলাৰত কোৱা হৈছে যে যথেষ্ট সংখ্যক গ্ৰাহকৰ কাৰেণ্ট একাউণ্ট খোলাৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰা হৈছে চাৰ্কুলাৰত লগতে কোৱা হৈছে যে গ্ৰাহকসকলে সেইসমূহ বেংকতে কাৰেণ্ট একাউণ্ট বা অভাৰড্ৰাফ্ট একাউণ্ট খুলিব পাৰিব য'ৰ পৰা লোন লৈছে এই নিয়ম কেৱল সেইসকল গ্ৰাহকৰ ক্ষেত্ৰতহে বলৱৎ হ'ব যিসকলে বেংকৰ পৰা 50 কোটিৰ অধিক লোন লৈছে ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা জনোৱা হৈছে যে একাধিকবাৰ দেখা গৈছে যে গ্ৰাহকসকলে লোন কোনোবা এটা বেংকৰ পৰা লয় আৰু কাৰেণ্ট একাউণ্ট বেলেগ বেংকত খোলে ইয়াৰ ফলত সংস্থাৰ কাৰণে কেছ ফ্ল' ট্ৰেক কৰাৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ উদ্ভৱ হয় ইয়াৰ কাৰণে RBIয়ে চাৰ্কুলাৰ জাৰি কৰি কৈছে যে কোনো বেংকে এই ধৰণৰ গ্ৰাহকৰ কাৰেণ্ট একাউণ্ট যাতে নোখোলে যিসকলে অন্য ঠাইত কেছ ক্ৰেডিট তথা
অভারডাফ্ট সুবিধা গ্রহণ করেছে। বন্ধুসকল আমার তৃতীয়টো খবর আপোনালোকৰ কাৰণে বহুতে গুরুত্বপূর্ণ আছে, গতিকে অতি শীঘ্রে আপনি ব্যাংক একাউন্ট খোলার ব্যবস্থা করে লোক। আমি আগবাড়ি আমার চতুর্থটো গুরুত্বপূর্ণ খবর ফেলে যেটো খবর অসমৰ কর্মচারীসকলৰ কাৰণে বহুতে গুরুত্বপূর্ণ, ভিডিওটো স্কিপ নকৰাকৈ সম্পূর্ণকৈ চাই থাকক। আমার চতুর্থটো খবর হয়েছে বহুতে গুরুত্বপূর্ণ আর বহুতে ডাঙৰ খবর। হয় বন্ধুসকল, আপোনালোকে যদি কর্মচারী বা চাকরিয়াল তেনেহলে আপোনালোকৰ কাৰণে এটা বহুতে বেয়া খবর, গতিকে ভিডিওটো স্কিপ নকৰাকে সম্পূর্ণকৈ চাই থাকক। মই গোটেইখিনি ইনফরমেশন আপোনাৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ। কৰোনাৰ ভয়াবহ পৰিবেশৰ মাজতে বেয়া খবর, চাকরি হেরাব 22 কর্মচারী। কোকা কোলা কোম্পানিত কর্মরত 22 লোকে অচিরেই হেরাব চাকরি। লকডাউন তথা করোনা কেন্দ্রিক পরিস্থিতির বাবে চাহিদা হ্রাস পার ফলতে এই সিদ্ধান্ত গ্রহণ করা হয়েছে। উল্লেখ্য যে এই সকলের ভিতর 1200 কর্মচারী কেবল আমেরিকাতে কর্মরত। দীর্ঘদিন ধরে অব্যাহত থাকা লকডাউনের সময়ত সিনেমা হল, বার ইত্যাদি বন্ধ থাকার বাবে প্রতিষ্ঠানটি লোকসানের সম্মুখীন হয়েছে। জানিব পৰা অনুসৰি কোকা কোলাই প্ৰতিষ্ঠানটোৰ কৰ্মৰত 2.5% কৰ্মচাৰী হ্ৰাস কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। 2020ৰ আৰম্ভণিতে প্ৰতিষ্ঠানটোৰ আছিল 86,200 কৰ্মচাৰী, ইয়াৰে 10,400 কৰ্মচাৰী কেৱল আমেৰিকাতে আছে। ইতিমধ্যে উত্তৰ আমেৰিকাৰ 40% কৰ্মচাৰীক কোকা কোলাই আগতীয়াকৈ আগষ্ট মাহত অৱসৰ দিছে। হয় বন্ধুসকল, যদি আপোনালোকে কোকা কোলা কোম্পানীত কর্মরত আছে তেনেহলে আপোনালোকৰ কাৰণে বহুতে গুরুত্বপূর্ণ খবর আর বহুতে বেয়া খবর। আপোনালোকৰ চাকরির পৰা এতিয়া অবসর দিয়া হব। বন্ধুসকল, এইটো খবর আপোনালোকৰ কেনেকুৱা আছিল ভিডিওটো কমেন্টত নিশ্চয় জনাব। আমি আগবাঢ়ি আমার পরবর্তী গুরুত্বপূর্ণ খবর ফেলে ভিডিওটো স্কিপ নকৰিব। আমার পঞ্চমটো খবর বহুতে গুরুত্বপূর্ণ খবর আর বহুতে ডাঙর খবর। হয় বন্ধুসকল, যদি আপনি SBI ব্যাংকৰ কোনো গ্রাহক তেনেহলে আমার পঞ্চমটো খবর আপনার কারণে বহুতে গুরুত্বপূর্ণ, গতিকে ভিডিওটো স্কিপ নকৰাকে সম্পূর্ণকৈ চাই থাকক। মই তথ্যখিনি আপনার মাজত উপস্থাপন করবলে যত্ন করছো। SBI গ্রাহকসকলের কারণে ডাঙর খবর, 2 দিন ধরে বন্ধ থাকিব এই বিশেষ সেবাসমূহ। ইয়ার পূর্বে 22 নম্বরত ব্যাংকে নিজের ইন্টারনেট ব্যাংকিং প্লেটফর্ম আপগ্রেড করেছিল। স্টেট ব্যাংকৰ গ্রাহকসকলে এই দুদিন কিছু সমস্যার সম্মুখীন হব পাৰে। স্টেট ব্যাংকৰ তৰফৰ পৰা জনোৱা হৈছে যে এই দুদিন তেওঁলোকৰ যথেষ্ট সেৱা বন্ধ থাকিব মেইনটেনেন্সৰ কামৰ কাৰণে। অৱশ্যে তেওঁলোকৰ ফালৰ পৰা কোৱা হৈছে যে সকলো গ্রাহকৰ ওপৰত ইয়াৰ প্ৰভাৱ নপৰে, এবাৰ কেৱল NRI সেৱাসমূহৰ ওপৰত প্ৰভাৱ পৰাৰ সম্ভাৱনা। বেংকৰ NRI সেৱাসমূহ 15-17 ডিচেম্বৰৰ ভিতৰত কাম নকৰে। ইয়াৰ কাৰণে বেংকৰ ফালৰ পৰা গ্রাহকসকলক অন্য প্লেটফৰ্ম ব্যৱহাৰ কৰাৰ পৰামৰ্শ দিয়া হৈছে। গ্রাহকসকলে আৰু উন্নত মানৰ সেৱা প্ৰদানৰ কাৰণে মেইনটেনেন্স কাম কৰা হৈছে। চলিত মাহৰ প্ৰথম সপ্তাহত ষ্টেট বেংকৰ ইয়োনো এপৰ পৰিসেৱাত সমস্যাই দেখা দিছিল। ইয়াৰ কাৰণে গ্ৰাহকসকলে যথেষ্ট সমস্যাৰ সন্মুখত পৰিছিল। বেংকৰ টুইটাৰ হেণ্ডেলত একেৰাহে এই সন্দৰ্ভত অভিযোগ কৰা হৈছিল। ইয়াৰ পূৰ্বে ষ্টেট বেংকে 22 নম্বৰত ইণ্টাৰনেট বেংকিং প্লেটফৰ্ম আপগ্ৰেড কৰিছিল। বেংকৰ তৰফৰ পৰা কোৱা হৈছিল যে ইণ্টাৰনেট বেংকিং ইয়োনো লাইট ব্যৱহাৰত কিছু উল্লেখ যে ইয়োনো হৈছে ষ্টেট বেংকৰ ইণ্টিগ্ৰেটেড ডিজিটেল প্লেটফৰ্ম। ইয়াৰ জৰিয়তে গ্ৰাহকসকলে বেংকৰ সকলো পৰিসেৱা ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, গতিকে এই খবৰৰ কাৰণে এই ভিডিঅ'টোত এটা লাইক দিবলৈ নিশ্চয় যত্ন কৰিব। আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী অতি গুৰুত্বপূৰ্ণ খবৰ ফালে, যি খবৰটো আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক। আমার ষষ্ঠটো খবর হয়েছে বহুতে গুরুত্বপূর্ণ খবর আর বহুতে ভাল খবর ভারত তথা অসমৰ কৃষকসকলের কারণে। হয় বন্ধুসকল, বিজুলি বেছি কৃষকসকলে হব পাৰে লাখপতি, 1 একৰ মাটিত ভাড়া পাব 4 লাখ টকা পর্যন্ত। হয় বন্ধুসকল, কেনেকে কৃষকসকলে 4 লাখ টকা পর্যন্ত ভাড়াত পয়সা উপার্জন কৰিব পাৰিব, কেনেকে বিজুলি উৎপাদন কৰি বিক্রি কৰিব, ভিডিওটোৰ জৰিয়তে আপোনালোকক সম্পূর্ণ ইনফরমেশন দিবলৈ যত্ন কৰিম, গতিকে ভিডিওটো স্কিপ নকৰাকে সম্পূর্ণকৈ চাই থাকক। PM সোলার পেনেল আঁচনি, কৃষকৰ আয় দুগুণ কৰিবৰ বাবে চৰকাৰে এই পদক্ষেপ হাতত লৈছে। কৃষকে নিজৰ মাটি ভাড়ালৈ দিব পাৰে, তাৰ বিনিময়ত ভাৰতীয় কোম্পানীসমূহে আপোনাক টকা প্ৰদান কৰিব। কৃষকসকলক আৰ্থিকভাৱে মজবুত কৰি তুলিবলৈ আৰু তেওঁলোকক কৰ্মসংস্থাপন দিবলৈ চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি হাতত লৈছে। ইয়াৰ ভিতৰতে এটা উল্লেখযোগ্য হৈছে PM সোলাৰ পেনেল আঁচনি। ইয়াত কৃষকে কোম্পানীসমূহক বিজুলি বিক্ৰী কৰি অধিক লাভৱান হ'ব পাৰে। ইমানেই নহয়, আপোনালোকে আপোনালোকৰ মাটি ভাড়াত দিও 4 লাখ টকা পৰ্যন্ত উপাৰ্জন কৰিব পাৰে। কি হয় এই আঁচনি আৰু কেনেকৈ লাভ কৰিব ইয়াৰ বিষয়ে সঠিককৈ জানো আহক। আঁচনিৰ সুবিধাসমূহ কি কি? ছলাৰ পেনেল লগাবৰ বাবে যি খৰচৰ প্ৰয়োজন হয় সকলো খরচ কোম্পানিসমূহে বহন করিব। ইয়াৰ বাবে কৃষকে কোনো ধৰণৰ খৰচ কৰিব নালাগে। সোলাৰ পেনেল মাটিৰ পৰা 3.50 মিটাৰ ওপৰত লগোৱা যাব। ইয়াৰ বাবে কৃষকসকলে সেই মাটিত বিভিন্ন ধৰণৰ খেতি কৰিব পাৰিব। 1 একৰ মাটি দিয়াৰ বিনিময়ত কৃষকসকলে 1,000 ইউনিট বিনামূলীয়া বিজুলি লাভ কৰিব আৰু
প্রয়োজনতক অধিক বিজুলি উৎপাদন হলে সেই বিজুলি কোম্পানি বা সরকারক বিক্রি করিব পারিব। বিজুলি বিক্রি করে লাভবান হোক কৃষকে মাটি সোলার প্যানেল লগার উপরেও কৃষকসকলে বিজুলি বিক্রি করেও লাভবান হব পারে। ইয়ার বাবে কুসুম যোজনাত কৃষকসকলে রেজিস্ট্রেশন করিব পারে। ইয়ারপরা আপনি নিজে সোলার প্যানেল লগা ইয়ারপরা উৎপন্ন হওয়া বিজুলি ভারতীয় কোম্পানি বা সরকারক বিক্রি করে অধিক লাভবান হব পারে। এই আসনের সুবিধা সমূহ সাধারণ কৃষকর লগতে এনে লোক সকলেও পাব পারে যিসকলের মাটিত অব্যবহৃত হয়ে আছে। এক MW সোলার প্যানেল লগাবর বাবে 6 একর মাটির প্রয়োজন হয়। ইয়ারপরা 13 লাখ ইউনিট বিজুলি উৎপন্ন করিব পারি। হয় বন্ধুসকল, এটা বহুতে গুরুত্বপূর্ণ খবর আর বহুতে ভাল খবর। যদি আপনি এতিয়ালৈকে সোলার প্যানেল পোৱা নাই তেনেহলে কুসুম যোজনাত আপনি রেজিস্ট্রেশন করক আর তারপর আপনি সোলার প্যানেল পাই যাব। আর সোলার প্যানেলটা ইনস্টল করার লগেলগেই আপনি তারপর বিজুলি উৎপন্ন করে বেলেগত বেচিব পারিব আর আপনার ঘরতো আপনার ঘরের সমস্যাও সমাধান করিব পারিব। এটা বহুতে গুরুত্বপূর্ণ খবর আপনার কারণে আছিল। বন্ধুসকল, আমার হেকরটো খবর আপনার কারণে কেনে আছিল ভিডিওটো কমেন্টত এবার নিশ্চয় জানাব। আজির গোটেইকটা খবর পড়া কোনটো খবর আপনি সবতকে বেশি ভাল পালে ভিডিওটো কমেন্টত সেইটো জানাব। বন্ধুসকল, আপনাদের যদি চ্যানেলটোত প্রথমবার আহিছে তেনে নিশ্চয় চ্যানেলটোত সাবস্ক্রাইব করে যাব। তেনেহলে পুনর এক নতুন ভিডিওত লগ পাম। তেতিয়ালৈকে অলস কিপ স্মাইলিং।